যা। হেলো ফ্রেন্ডস, আমার ইউটিউব চ্যানেল বিড় আমাক লৈ সকলোকে স্বাগতম জনাইছো। বনৰীয়া হাঁহ আছে, এনেকে হাঁহ খাই আছে। আপোনালোক গড় দেখুৱাইছো, পবিতৰা গড়, পবিতৰা গড়, এনেকৈ পবিতৰা গড় আছে। গড় বনৰীয়া মৌবিলাক আছিলে, ভিতৰত গৈছে কিজানি। আপোনাৰ পবিতৰাৰ আপোনালোকক দেখুৱাইছোঁ, পবিতৰাৰ এয়া বনৰীয়া হাঁহ দেখুৱাইছোঁ। বনৰীয়া হাঁহ আমি ওপৰত দেখি আকাশত দেখিছিলোঁ, কিন্তু ইয়াতো বনৰীয়া হাঁহ চাবলৈ পায়, মানে চাব পাৰিব বনৰীয়া হাঁহ। আৰু এই লগতেই আছে এইবিলাক গড়, এনেকৈ বহুত গড় আছে ইয়াতে, বহুত গড় আছে। আপোনালোক পবিতৰা গড় দেখুৱাইছোঁ, আমাৰ ইউটিউব চেনেলৰ জৰিয়তে আপোনালোকক পবিতৰা গড় দেখুৱাইছোঁ। চাৰিওপিনে গড় আছে, এই জেগাটুকুৰত গড় আহে। এইটো আপোনাৰ ইয়াৰ পৰা আপোনালোকে চাব পাৰি, এইটো ৱাটচ টাৱাৰ বুলি কয়। ৱাটচ টাৱাৰত আমি এতিয়া আছোঁ, আৰু পবিতৰা ৱাটচ টাৱাৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ পবিতৰা গড়। দূৰ দূৰণিত আপোনাৰ গড় আছে, ইয়াতে চববিলাক গড় পানী খোৱাৰ কাৰণে এই জেগাত আহে। আৰু এনেকেই আপোনালোকে গড় দেখুৱাই, চাৰিওপিনে গড় আছে, গড় আৰু গড়। আপোনালোকক গড় দেখুৱাইছোঁ, আৰু একমাত্ৰ আমাৰ ইউটিউব চেনেল বি ধামাকাৰ জৰিয়তে আপোনালোকক আমাৰ গড় দেখুৱাইছোঁ। আপোনালোকে গড় চাব, সেউজীক আমি গড় দেখুৱালোঁ। সেউজী, গড় চালা নহয়? পবিতৰাত আহি কেনেকুৱা লাগিলে তোমাৰ? ভাল লাগিছে, কাজিৰঙা যেন লাগিছে। কাজিৰঙাটো এনেকুৱাই হয়, কিন্তু কাজিৰঙাত জীপ চাফাৰী কৰিছিলোঁ, এতিয়া আমি জীপ চাফাৰী কৰিব নোৱাৰিলোঁ যিহেতুকে টাইম নাই, টাইম নাছিলে, অলপ দেৰিকে অহা হ'ল, সেইকাৰণে আমি জীপ চাফাৰী কৰিব নোৱাৰিলোঁ। আৰু ইয়াৰ পৰা আপোনালোকক গড় দেখুৱাইছোঁ, চাৰে তিনিটাৰ পৰা বন্ধ কৰিলে জীপ চাফাৰী, সেইকাৰণে আমি জীপ চাফাৰী কৰিব নোৱাৰিলোঁ। এনেকৈ চাইছোঁ, এনেকৈ এনজয় কৰিছোঁ, বহুত ভাল লাগিছে। ইয়াৰ পৰা চাই আছোঁ, ধুনীয়াকৈ গড়বিলাক চালোঁ। আপোনালোকে আহক, ৱাটচ টাৱাৰলৈকে আহিছে আমাৰ সেউজী আজি। আৰু এনেকৈ বহু মানুহ ইয়ালৈকে আহে, গাড়ী এনেকৈ ৰৈ আছে বহুতৰে। আপোনাৰ ৱাটচ টাৱাৰৰ পৰা আপোনালোকে গড়, বনৰীয়া মহ, বনৰীয়া হাঁহ ইয়াৰ পৰাই দেখিবলৈ পাব। এয়া পবিতৰাৰ অলপমান দলং আপোনালোকক দেখুৱাইছোঁ। দলঙৰ বিষয়ে কোৱা অলপ। দলংখন ধুনীয়া লাগিছে, মজা দলং ন, ধুনীয়া দলং ন, ভাল লাগিছিলে। মই বহুত দিন দেখিছিলোঁ এইখন দলং, অলমা দলং। এই অলমা দলঙত আহিছিলোঁ, আপোনালোকক দেখুৱালোঁ অলমা দলং। সুন্দৰ সুন্দৰ ভিডিঅ' বা ফটো আপোনালোকক দেখুৱাইছোঁ, ধুনীয়া। এই হৈছে পবিতৰা অভয়াৰণ্যৰ ভিতৰৰ অংশ। সেউজী কেনেকুৱা লাগিছে? ভাল লাগিছে, ধুনীয়া। পবিতৰা অভয়াৰণ্যৰ এই হৈছে ধুনীয়া ধুনীয়া বনৰীয়া পক্ষী ইয়াতে আছে। বনৰীয়া পক্ষী, এইটো কি নীল পক্ষী নে কি পক্ষী এইটো? সেউজী আৰু মই, সেউজী আৰু মই দুজনে তামাম এনেকৈ মানে ইউটিউব বনাই আছোঁ, ইউটিউবৰ ভিডিঅ' আপোনালোকক দেখুৱাই আছোঁ। পবিতৰাত আহিছোঁ আজি। পবিতৰা একচুৱেলি আপোনালোকে মৰিগাঁও ডিষ্ট্ৰিক্টত পবিতৰা আছে। মৰিগাঁও ডিষ্ট্ৰিক্টত আপুনি মায়াঙৰ এইপিনেৰে আহিলে আপোনালোকে পবিতৰা পাই যাব। ইয়াতে পবিতৰা আপোনালোকে চাব পাৰিব। পবিতৰাত গড় আছে, বনৰীয়া মহ আছে, চাব পাৰিব আপোনালোকে। তাৰপিছত অলমা ব্ৰিজ আছে, এইটো অলমা ব্ৰিজ আপোনালোকে চাব পাৰিব। অলমা ব্ৰিজ ময়ো চালোঁ, অলমা ব্ৰিজ আপোনালোকক দেখুৱাইছোঁ। বৰ্ড চাফাৰী আপোনালোকে কৰিব পাৰিব। চলো না বজাৰ মে জান বালা মুখৰালে কে, চলো না বজাৰ মে
Enjoy, enjoy. Chand bala mukra leke chalo na bazaar me. Or swan hoy. বনৰিয়া মো সোৱা নহয় বনৰিয়া হা সোৱা নহয় গৰ আমি আজি কিনি লৈছো আমি আজি এটা গৰ কিনিছো পবিতৰা লৈ আহি পলাই আৰু হেইটো গৰ আপোনালোক দেখুৱাম আপোনালোকে চাই থাকিব পবিতৰা অভয়াৰণ্য আপোনালোক দেখুৱাইছো অসমৰ পবিতৰা অভয়াৰণ্য লৈ আহিছিলো আৰু এই অভয়াৰণ্যৰ আপোনালোকৰ বনৰিয়া জীৱজন্তু আপোনালোক দেখুৱাইছো হেউজী আৰু মই দুয়োজনে আজি পবিতৰা অভয়াৰণ্য চাবলৈ আহিছো আৰু পবিতৰা অভয়াৰণ্যত আহি ইয়াৰ পৰা আমি আজি গড় কিনিছো এটা গড় কিনি লৈছো এটা আজি আৰু গড় কিনিছো গড় নি ঘৰত পুহিম ঘৰতে ৰাখিম কি খায় নাজানো এইটো সুধি ল'ম কি খায় মুঠতে এটা গড় কিনিছো এইটো গড় এইটো হৈছে গড় কি ধুনীয়া গড় এটা লৈছো আমি এইটো পবিতৰা অভয়াৰণ্যত আছো ওইটাৰ আমি গড় এটা কিনিছো গড়টো নি আমি ধুনীয়াকে কি খুৱাব লাগে চাম পোৱালি গড় লৈছো এটা এইটো পোৱালি গড় হয় পোৱালি গড়টো লৈছো আৰু পোৱালি গড়টো নাই কি খুৱাব লাগে আমি চাম সুধি ল'ম এইটো দোকানত সুধি লৈ কি খাই লৈ আনিম আমি এয়া হৈছে আমি পবিতৰা অভয়াৰণ্যত আহি গড় কিনিছো গড় আপোনালোকক দেখুৱাইছো এই সেউজী সেউজীক দায়িত্ব দিছো মই সেউজী তুমি চাবা গড়টো তুমি চাবা গড়টো তোমাক দায়িত্ব দিলো তুমি কি খাই কি নাখায় গড়টোক তুমি ধুনীয়াকে ৰাখিবা ঠিক আছে এয়া হৈছে আমি পবিতৰা অভয়াৰণ্যলৈ আহি আপোনালোক পবিতৰা অভয়াৰণ্যৰ গড় বনৰীয়া ম বনৰীয়া হা আপোনালোক দেখুৱালো আৰু লগতে মই এটা গড় কিনি লৈছো গড় কিনি ঘৰলৈ লৈ যাম তেতিয়াহ'লে চাই থাকক আমাৰ ইউটিউব চেনেল বি ধামাকাৰ ভিডিঅ'সমূহ আপোনালোকে ল'ব নেকি এটা লৈ ল'ব লাগে যদি লৈ ল এটা কি আছে পবিতৰা অভয়াৰণ্যলৈকে আহিলে আপোনালোকে ইয়াতে কাৰ্যালয় আছে টিকেট ঘৰ আছে ইয়াতে টিকেট কাটিব পাৰিব ইয়াৰ পৰা আপোনালোকে জীপ চাফাৰী কাৰণে টিকেট ল'ব লাগিব জীপ চাফাৰী গাড়ী ইয়ালৈকে আনিব পাৰিব একেবাৰে গেটৰ সমলৈকে আনি এনেকৈ পাৰ্কিং কৰাব পাৰিব পাৰ্কিঙৰ সুব্যৱস্থা আছে পবিতৰালৈকে আহিব ডাইৰেক্টলি ঠিক আছে এতিয়া আপোনালোকে গাড়ী পাৰ্ক কৰিব আমিও পাৰ্ক কৰি থৈছোঁ এনেকৈ গাড়ী সেউজী আছে আমাৰ গাড়ীৰ লগত এয়া পবিতৰা ৰেষ্টুৰেণ্ট হয় এইখন আপোনালোকে ৰেষ্টুৰেণ্টত ইয়াতে পবিতৰা ৰেষ্টুৰেণ্টো আছে খোৱাৰ কাৰণে ইয়ালৈকে আহিব পাৰিব টেনচন নাই ভোক লাগিলে খাব পাৰিব ধুনীয়া আপোনালোকৰ যদি ভোক লাগে আপোনালোকে ইয়াতে খোৱাৰ কাৰণে ইয়াতে আহি যাব আমি সোমোৱা নাই যিহেতু আমাৰ ভোক লগা নাই এতিয়া গতিকে আপোনালোকে আহিব ইয়াতে ফেচিলিটি ধুনীয়া ফেচিলিটি আছে ধুনীয়া ধুনীয়া এয়া হৈছে পবিতৰাৰ ৱাটচ টাৱাৰ মানে পবিতৰা অভয়াৰণ্যলৈকে লৈ আহিছিলোঁ আপোনালোকক চাওঁতে চাওঁতে আমাৰ টাইম উকলি গৈছে আৰু আমি এই ৱাটচ টাৱাৰৰ পৰা এতিয়া বিদায় ল'ব লাগিব পবিতৰাৰ পৰা বিদায় ল'ম আৰু ইয়াৰ পৰা আমি বিদায় লৈ ঘৰলৈ যাম আমাৰ ভিডিঅ'বিলাক ফ'ল' কৰিব সঁহাৰি জনাব বহুত কষ্ট কৰি ভিডিঅ'বিলাক বনাওঁ আমি সঁহাৰি দিলে বহুত উৎসাহিত হ'ম আমি সকলো চাই থকাৰ বাবে ভিডিঅ'বোৰ বহুত বেছি ধন্যবাদ মোৰ ফালৰ পৰা লাভ ইউ চ' মাছ বাই বাই আমি এতিয়া ঘৰত যাওঁ বাই বাই